কারণ সরকার খন আমি বনাব লাগিব আর যদি আমি সরকার খন বনাব নোৱাৰো এই সরকার খনো হাগ্রামায় বিটিসির যে অবস্থা করেছিল আজমল আর হাগ্রামায় মিলি অসমলৈকে অবস্থা করিব। আজি দ্বিতীয় পর্যায়ৰ নির্বাচন চলি আছে, 49খন আসন আছে, কিমান আসন পাব? আমি 25ৰ পৰা 27খন পাম, এইটো প্ৰজেক্ট। আপুনি অসমত কংগ্ৰেছ এডিপিকে প্ৰত্যাবৰ্তন কৰিব পাৰে নেকি? অকণমান তেওঁলোকৰ যিকেইটা হাতত চিট আছে সেইকেইটা চিটততো তেওঁলোকে চেষ্টা কৰিব, আৰু বিজেপি আৰু বিপিএফৰ হাতত চিট যিবিলাক আছিল সেইবিলাক চিট আমি পাম। আৰু নতুনকৈ মই ভাবোঁ ভৱানীপুৰ সৰুক্ষেত্ৰীৰ দৰে চিটো এইবাৰ আমি জিকিম। বিপিএফ প্ৰাৰ্থী তো ইডিবিললৈকে ভাবলৈ মিলিছে প্ৰায়, আকৌ তেনেকুৱা ধৰণৰ কোন কোন তামোলপুৰৰ যিগৰাকী বিপিএফ পাৰ্টি আছিলে তেখেতে বিজেপিত আজি যোগদান কৰিছে, আৰু মই আশা কৰোঁ যে বিপিএফ দলৰ আৰু বহুতো কাৰ্যকৰ্তাই খুব কম দিনৰ ভিতৰতে বিজেপি নহ'লে ইউ পি পি এলত যোগদান কৰিব। নৱকুমাৰ শৰণীয়া নিৰ্দলীয় প্ৰাৰ্থী, ডি এছ পিৰ প্ৰেচিডেণ্ট, তেখেতে প্ৰায়ে কৈ আছে যে আপোনাৰ নিৰ্দেশ কৰ্মেই ইয়াতে নিৰ্বাচন হৈছে। কথাটো হ'ল যে আমি বৰমা সমষ্টিত ইউ পি পি এলৰ যিগৰাকী প্ৰাৰ্থী ভূপেন বড়ো বিজেপিয়ে সমৰ্থন দিছে, আৰু আমাৰ বিজেপিৰ কাৰ্যকৰ্তাসকলে ভূপেন বড়োৰ কাৰণে ইতিমধ্যে জঁপিয়াই পৰিছে, আৰু মই নিশ্চিত যে ভূপেন বড়ো বিপুল ভোটত বিজয়ী হ'ব। চাওক, ইলেকশ্যনৰ সময়ত সকলোৱে সকলো কথা কয়, গতিকে মই সেইবিলাক বিতৰ্কত মই নাযাওঁ। মোৰ কথাটো হ'ল যে আমি বিজেপিৰ কাৰ্যকৰ্তাসকলে আমাৰ এটাই উদ্দেশ্য হ'ল যে ভূপেন বড়ো জিকিব লাগে, ট্ৰেক্টৰ জিকিব লাগে।